শিক্ষক দিৱসত অনশনত বহিব টিউটৰ শিক্ষক কৰ্মচাৰী যৌথ মঞ্চ। নিশ্চয় আপোনালোকে স্কিমত এয়া প্ৰত্যক্ষ কৰিছে, এখন নিউজ পেপাৰ হেডলাইনত দিছে যে আমাৰ টিউটৰ শিক্ষকসকলে অনশনত বহিব আৰু শিক্ষক দিৱসৰ দিনাই আমাৰ টিউটৰ শিক্ষকসকলে অনশনত বহিব। এয়া কিমান দুৰ্ভাগ্যবশতঃ হ'ব পাৰে আমাৰ শিক্ষক দিৱসৰ দিনা যেন আমি অনশনত বহিবলগীয়া হৈছে বা অনশনত বহিবলগীয়া কাৰ্যসূচী গ্ৰহণ কৰিবলগীয়া আছে। নিশ্চয় আপোনালোকে এই স্কিমত এইখিনি প্ৰত্যক্ষ কৰিছে। আমাৰ সেই আপোনাৰ অনশনত যিটো বহিব আৰু ইয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আমাৰ টিউটৰ শিক্ষক যৌথ মঞ্চই। নিশ্চয় আপোনালোকে অলৰেডি গম পাইছে আমাৰ টিউটৰ শিক্ষকৰ এটা যৌথ মঞ্চ আছে, আপোনাৰ প্ৰাথমিকৰ পৰা মহাবিদ্যালয় পৰ্যন্ত যিবিলাক টিউটৰ হিচাপে নিযুক্তি পাইছিলে এই সকলোবিলাকে একেলগে এক যৌথ মঞ্চ গঠন কৰিছে আৰু সেই যৌথ মঞ্চৰ জৰিয়তে আপোনাৰ শিক্ষক দিৱসৰ দিনা আমাৰ টিউটৰ শিক্ষকসকলে অনশনত বহিব। এই অসম চৰকাৰৰ কিন্তু দুৰ্ভাগ্য আমাৰ শিক্ষক টিউটৰসকলক অনশনত বহিবলৈ তেখেতসকলে চান্স দিছে, কাৰণ আমাৰ আৰু অসম চৰকাৰে যিমান যি খলিও আমাৰ সেই টিউটৰ শিক্ষক টিউটৰসকলক মানে শিক্ষক হিচাপে নিযুক্তি প্ৰদান কৰিব লাগিছিলে। যদি শিক্ষক হিচাপে নিযুক্তি প্ৰদান কৰিলেহেঁতেন আজি আমাৰ এই টিউটৰসকলে অনশনত বহিবলগীয়া নহ'লেহেঁতেন। সেয়া মই নিশ্চয় অসম চৰকাৰক দোষাৰোপ কৰিম, অসম চৰকাৰৰ কিছুমান ভুল নীতিৰ বাবে সেইখিনি আমাৰ টিউটৰসকলৰ সেই সমস্যা সৃষ্টি কৰিছে অসম চৰকাৰে। সেয়েহে অসম চৰকাৰে সেইখিনি এই সমস্যা দূৰ কৰক আৰু নিউজ পেপাৰখনৰ বিথত কি দিছে নিশ্চয় আপোনালোকৰ লগত আলোচনা কৰিম। আৰু আপোনালোকক স্বাগতম জনাইছোঁ সঞ্জীৱ ক্লিপ ব্লগ ইউটিউব চেনেললৈ। কোনোবা যদি ছাৰ বাইদেউ যদি সঞ্জীৱ ক্লিপ ব্লগ ইউটিউব চেনেলটো যদি এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰি থৈ দিব। নিউজ পেপাৰখনৰ হেডিঙত দিছে শিক্ষক দিৱসৰ দিনা অনশনত বহিব টিউটৰ শিক্ষক কৰ্মচাৰী যৌথ মঞ্চ। নিশ্চয় আপোনালোকে স্কিমত প্ৰত্যক্ষ কৰিছে আৰু সেই নিউজ পাব্লিছ হৈছিলে আপোনাৰ 2 ছেপ্টেম্বৰত। সদৌ অসম ফাৰ্গিত শিক্ষক টিউটৰ আৰু কৰ্মচাৰী যৌথ মঞ্চৰ শিক্ষকসকলে অহা 5 ছেপ্টেম্বৰত শিক্ষক দিৱসৰ দিনাই আইফৰ্টিকি অনশন বহিব অনশন কৰিব। নিশ্চয় আপোনালোকে স্কিমত প্ৰত্যক্ষ কৰিছে মানে অহা 5 ছেপ্টেম্বৰ শিক্ষক দিৱস আৰু সেই শিক্ষক দিৱসৰ দিনাই আমাৰ টিউটৰ শিক্ষকসকলে ফৰ্টিকি অনশনত বহিম বুলি কৈছে বা অনশন কাৰ্যসূচী গ্ৰহণ কৰিছে। আৰু ইয়াৰ পাছত লিখিছে যে আজি সংগঠনটোৱে এটা বিবৃতিৰ যোগে জনোৱা মতে বিগত 20-30 বছৰ ধৰি অসম চৰকাৰৰ নীতিৰ আধাৰতে বেঞ্চৰ শিক্ষানুষ্ঠানসমূহ বিনা পাৰিশ্ৰমিক বহু শিক্ষকে পাঠদান কৰি আহিছিল, কিন্তু চৰকাৰে ফাৰ্গিত আইন 2017 আৰু সংশোধনী 2018 আধাৰত উক্ত শিক্ষাগুৰুসকলক একাংশৰ পদবোৰ 2022 চনৰ 5 ফেব্ৰুৱাৰী আৰু 30 নৱেম্বৰ টিউটৰ শিক্ষক হিচাপে পাৰ্গীকৰণ কৰে। নিশ্চয় আপোনালোকে এয়া স্কিমত প্ৰত্যক্ষ কৰিছে বা নিশ্চয় আপোনালোকে অলৰেডি গম পায় আমাৰ 20-30 বছৰ বিনা বেতনে শিক্ষকতা কৰি অহা শিক্ষকসকলক 2017 আৰু 18 আইন সংশোধনৰ মতে আমাৰ সেই শিক্ষকসকলক টিউটৰ হিচাপে নিযুক্তি প্ৰদান কৰিছিলে আপোনাৰ 2021 চনৰ 5 ফেব্ৰুৱাৰী তাৰিখে আৰু কিছুমানক নিযুক্তি দিছিলে 30 নৱেম্বৰ। আৰু সেই শিক্ষকসকলে আজি আপোনাৰ অনশন কাৰ্যসূচী গ্ৰহণ কৰিবলগীয়া আছে লগীয়া হৈছে মানে অসম চৰকাৰৰ কিছুমান ভুল নীতিৰ কাৰণে, কাৰণ তেখেতসকলে সেই শিক্ষকসকলক পূৰ্ণ পৰ্যায়ৰ শিক্ষক হিচাপে নিযুক্তি প্ৰদান কৰিব লাগিছিলে, কিন্তু কি কাৰণত তেখেতসকলে আমাৰ টিউটৰ হিচাপে নিযুক্তি প্ৰদান কৰিলে সেয়ে ডাঙৰ সমস্যা এতিয়া মানে আমাৰ টিউটৰ শিক্ষকসকলে ভুগি আছে। আৰু ইয়াৰ পাছত লিখিছে যে ইপিনে পূৰ্ণ মৰ্যাদাৰ শিক্ষক হোৱাৰ বাবে বৰ্তমান সময়ত চলিত কিছুমান নতুন নতুন অৰ্হতাৰ স্বাৰ্থ শিক্ষকসকলৰ ওপৰত জাপি দিয়া হৈছে, কিন্তু বয়োজ্যেষ্ঠ শিক্ষকসকলে সেই স্বাৰ্থবোৰ পূৰণ কৰা অসম্ভৱ হৈ পৰিছে। তদুপৰি সেই শিক্ষানুষ্ঠানসমূহত কৰ্মকৰ্তা অনা শিক্ষক কৰ্মচাৰীসকলক অৰ্হতা থকা স্বত্তেও তেওঁলোকক পদৰ পূৰ্ণ মৰ্যাদা প্ৰদান কৰা নহ'ল। নিশ্চয় আপোনালোকে গম পায় আমাৰ টিউটৰ শিক্ষকসকলক অসম চৰকাৰে বিভিন্ন ধৰণৰ কোৱালিফিকেশ্যন বৰ্তমান সময়ত জাপি দিবলৈ গৈ আছে আৰু জাপি দি থৈছে। সেইটো কাৰণে আমাক টিউটৰ পৰা শিক্ষক কৰাবলৈ তেখেতসকলৰ বহুখিনি সমস্যা আমাৰ লগত অৱগত কৰিছে, কিন্তু সেই সমস্যা তেখেতসকলেই সৃষ্টি কৰিছে, কাৰণ চৰকাৰে সেইখিনি সমস্যা সৃষ্টি কৰি লৈছে। সেইটো কাৰণে আমাৰ সেই শিক্ষকসকলক আজি এই মেৰাপাকত সোমাবলগীয়া হৈছে, কিন্তু চৰকাৰে যদি ইচ্ছা কৰে সেই সমস্যাটো তেখেতসকলে সমাধান কৰিব পাৰে বা সেই আইনখন আৰু সংশোধন কৰি আমাৰ টিউটৰসকলক পূৰ্ণ পৰ্যায়ৰ শিক্ষক হিচাপে প্ৰদান কৰিব পাৰে। আৰু ইয়াৰ পাছত এটা উল্লেখযোগ্য কথা হৈছে যে আমাৰ যিবিলাক শিক্ষা অনুষ্ঠানৰ অনা শিক্ষক কৰ্মচাৰীসকল যিবিলাক মানে 4th গ্ৰেড আছে বা 3rd গ্ৰেড আছে সেই কৰ্মচাৰীসকলক সম্পূৰ্ণ পৰ্যায়ৰ আপোনাৰ 8 টকাৰ পাছতো তেখেতসকলক পূৰ্ণ মৰ্যাদা প্ৰদান কৰা হোৱা নাই। সেয়া কিন্তু দুৰ্ভাগ্যবশতঃ তেখেতসকলৰ সকলোবিলাক কোৱালিফিকেশ্যন পুলপিল আছে, পুলপিল থকাৰ পাছতো তেখেতসকলক আজি পিক্স পে কৰি থৈছে। এয়া কিন্তু অসম চৰকাৰৰ খুব দুৰ্ভাগ্যবশতঃ নীতি, এই নিশ্চয় অসম চৰকাৰে এইখিনি ভাবি ল'বলৈ বাধ্য হ'ব লাগিব। আমাৰ শিক্ষক বা আমাৰ টিউটৰসকলে একেলগে মিলি আৰু অনা শিক্ষকসকলে একেলগে মিলি আমি ধৰ্ণা কাৰ্যসূচীত অংশগ্ৰহণ কৰিব লাগে। নিশ্চয় আপোনালোকে অহা 5 ছেপ্টেম্বৰ তাৰিখে শিক্ষক দিৱসৰ দিনা আমাৰ
বিষয়ববীয়াৰ লগত সহযোগ কৰক, তেতিয়া নিশ্চয় আমি সফল পাম বা অসম চৰকাৰ নিশ্চয় আমাৰ দাবীখিনি মানিবলৈ বাধ্য হ'ব। কাৰণ আমাৰ কোনো অনশন বা ধৰ্ণা কাৰ্যসূচীত যাবলৈ ইচ্ছা নাই। যদি অসম চৰকাৰে আমাৰ কামখিনি কৰি দিয়ে তেনেহ'লে আমাৰ এই কোনো অনশন বা ধৰ্ণা কাৰ্যসূচীত যোৱাৰ কোনো মতলবো নাই বা কোনো আমাৰ ইচ্ছাও নাথাকে। আমি যদি টিউটৰ হিচাপে নীতি শিক্ষক হিচাপে দিয়া হ'লে আমাৰ এঠাই কাৰ্য হ'লেহেঁতেন আমি এই শিক্ষক হিচাপে কাম কৰিলোহেঁতেন, শিক্ষক হিচাপে গৈ আমি স্কুলত পূৰ্ণ পৰ্যায়ত আমি শিক্ষাদান কৰিলোহেঁতেন এন মনৰ স্ব ইচ্ছাৰে। কিন্তু আজি আমাক টিউটৰ হিচাপে বনাই আমি স্কুলত গৈ ক্লাছ কৰোঁ, ক্লাছ কৰাৰ সময়তো আমি ভাবিবলগীয়া হৈছে যেন আমাক কি ধৰণৰ শিক্ষক হিচাপে অসম চৰকাৰে নিযুক্তি দিছে, সেয়া কিন্তু ভাবিবলগীয়া। সেয়ে আমি সকলোৱে সেই অনশন কাৰ্যসূচীত অংশগ্ৰহণ কৰিব লাগে। সেয়ে আপোনালোকক অনুৰোধ কৰিছোঁ, আপোনালোকে সেই অনশন কাৰ্যসূচীত লৈ আহক আৰু সেই অনশন কাৰ্যসূচীত অংশগ্ৰহণ কৰক। আৰু ইয়াৰ পাছত কি দিছে নিশ্চয় আপোনালোকক মই ক'ম। টিউটৰসকলক আৰু অনাশিক্ষক কৰ্মচাৰীসকলৰ সমস্যাসমূহ সমাধানৰ বাবে শিক্ষামন্ত্ৰীৰ লগতে কেইবাগৰাকী উচ্চপদস্থ শিক্ষা বিষয়াক সাক্ষাৎ কৰি কেইবাবাৰো দাবী জনোৱা হয়, যদিও আজিলৈকে কোনো ধৰণৰ সুসূত্ৰ পোৱা নগ'ল নিশ্চয় আপোনালোকে স্কিমত প্ৰত্যক্ষ কৰিছে। আমাৰ বিষয়ববীয়াসকলে, আমাৰ যৌথ মঞ্চৰ বিষয়ববীয়াসকলে আজিলৈকে বহুতবাৰ শিক্ষামন্ত্ৰী আৰু উচ্চপদস্থ শিক্ষা বিষয়াসকলক লগ কৰিও আমাৰ সমস্যাটো সমাধানৰ কাৰণে কোনো পথ বা সুগম পথ আজিলৈকে দেখা পোৱা নগ'ল বা অসম চৰকাৰৰ ফালৰ পৰা কোনো আমাক সিদ্ধান্ত লোৱা নহ'ল যে আপোনালোকৰ কামবিলাক আমি কৰি দিম বা আমাৰ সমস্যাবিলাক সমাধান কৰিম বুলি আজিলৈকে কোনো শিক্ষামন্ত্ৰীয়ে বা মুখ্যমন্ত্ৰীয়ে হওক বা উচ্চ শিক্ষা বিষয়াসকলেই হওক আমাক এতিয়ালৈকে প্ৰতিশ্ৰুতি কৰিব পৰা নগ'ল। সেয়ে আমাৰ দুৰ্ভাগ্যবশত আমি তেখেতসকলে যেতিয়ালৈকে নকৰে তেতিয়ালৈকেতো আমি আন্দোলন কৰি যাবই লাগিব আৰু আন্দোলন কৰিলে নিশ্চয় অসম চৰকাৰে মানিবই। সেইকাৰণে আপোনালোকক কৈছোঁ, অহা 5 ছেপ্টেম্বৰ দিনা শিক্ষক দিৱসৰ দিনাই আমি অনশনত বহিবলগীয়াটো খুব দুৰ্ভাগ্যবশত, তথাপিও আপোনালোকে আহক, আমি একেলগে অনশনত বহিব লাগিব। আৰু ইয়াৰ পাছত কি দিছে নিশ্চয় আপোনালোকক শ্বেয়াৰ কৰিম, আপোনালোকে একেলগে ভিডিঅ'টো চাই থাকিব। যোৱা 19 জুলাই ৰাজভৱন চলক কাৰ্যসূচীত ৰাজ্যপালক স্মাৰক পত্ৰ প্ৰদান কৰাৰ পাছতো চৰকাৰৰ ফালৰ পৰা কোনো সাহৰি পোৱা নাই। নিশ্চয় আপোনালোকে মনত আছে আমাৰ যোৱা 21 জুলাই তাৰিখে ৰাজভৱন চলক কাৰ্যসূচী আমাৰ টিউটৰ শিক্ষক যৌথ মঞ্চৰ এটা ৰাজভৱন চলক কাৰ্যসূচী লৈছিলে আৰু সেই কাৰ্যসূচীত আমাৰ ৰাজ্যপালক আমাৰ স্মাৰক পত্ৰ প্ৰদান কৰা হৈছিলে। কিন্তু ৰাজ্যপালক স্মাৰক পত্ৰ প্ৰদান কৰাৰ পাছতো আমাক চৰকাৰৰ ফালৰ পৰা কোনো ৰিপ্লাই অহা নাই বা তেখেতসকলৰ পৰা কোনো আমাক যোগাযোগ কৰা হোৱা নাই। আৰু ইয়াৰ পাছত লিখিছে যে সেয়েহে টিউটৰ শিক্ষকৰ লগতে অনাশিক্ষক কৰ্মচাৰীসকলে শিক্ষক দিৱসৰ দিনা পুৱা 10 বজাত ফৰ্টিকি অনশন কৰিব। নিশ্চয় আপোনালোকে স্কিমত প্ৰত্যক্ষ কৰিছে, সেইকাৰণে আমাৰ টিউটৰ শিক্ষকসকল আৰু অনাশিক্ষক যিবিলাক কৰ্মচাৰী আছে সকলোবিলাক মিলি আমাৰ শিক্ষক দিৱসৰ দিনা পুৱা 10 বজাত ফৰ্টিকি অনশন কৰিম বুলি ইয়াত উল্লেখ কৰিছে। আৰু ইয়াৰ পাছত লিখিছে যে উক্ত কাৰ্যসূচীত সকলো পৰ্যায়ৰ টিউটৰ শিক্ষক আৰু অনাশিক্ষক কৰ্মচাৰী অংশগ্ৰহণ কৰিবলৈ আহ্বান জনোৱা হৈছে। সদৌ অসম শিক্ষক টিউটৰ আৰু কৰ্মচাৰী যৌথ মঞ্চৰ সভাপতি অতুল চন্দ্ৰ ডেকা, সম্পাদক ৰাজু কলিতা আৰু সহকাৰী সম্পাদক কুলদীপ দাসে। নিশ্চয় আপোনালোকে স্কিমত ইয়াৰ প্ৰত্যক্ষ কৰিছে আৰু সকলো পৰ্যায়ৰ টিউটৰ বা অনাশিক্ষকে সেই কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ আমাৰ যিসকল বিষয়ববী আছে তেখেতসকলে আহ্বান জনাইছে। আৰু টিউটৰ যৌথ মঞ্চৰ সভাপতি সম্পাদকক ডাঙৰীয়াক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ আপোনালোকৰ এনেধৰণৰ প্ৰচেষ্টাত নিশ্চয় অসম চৰকাৰে এদিন আমাৰ দাবীসমূহ মানিবলৈ বাধ্য হ'ব। আৰু আপোনালোকে এনেধৰণৰ কাৰ্যসূচী লৈ থাকিব, ভৱিষ্যতে নিশ্চয় আমাৰ সকলো পৰ্যায়ৰ টিউটৰ শিক্ষকসকলে অংশগ্ৰহণ কৰিব। আৰু ময়ো অনুৰোধ কৰিছোঁ আমাৰ সকলো পৰ্যায়ৰ টিউটৰ শিক্ষকসকলে সেইখিনি এই কাৰ্যসূচীত অংশগ্ৰহণ কৰক, কাৰণ আমি যিমান পাৰে কাৰ্যসূচীত অংশগ্ৰহণ কৰিম ইমানেই আমি সফল পাবলৈ সক্ষম হ'ম। সেইকাৰণে আমি তেখেতসকলে যি ধৰণৰ কাৰ্যসূচীয়ে নলওক কিয় আমি অংশগ্ৰহণ কৰিব লাগিব, কাৰণ তেখেতসকলেও আমাৰ টিউটৰ শিক্ষকসকলৰ লগত আলোচনা কৰিহে এইখিনি কাৰ্যসূচী লয়। সেইটো কাৰণে আমাৰ টিউটৰ শিক্ষকসকলেও কোনেও একো নাভাবি আমাৰ যিসকল বিষয়ববী আছে তেখেতসকলে যেনেধৰণৰ কাৰ্যসূচী লয় ঠিক তেনে এই আমি সেই কাৰ্যসূচীবিলাকত অংশগ্ৰহণ কৰিব লাগিব বুলি মই অনুৰোধ কৰিছোঁ, কাৰণ নহ'লে আমাৰ সমস্যাবিলাক সমস্যা হৈয়ে থাকিব। অসম চৰকাৰক আমি এমএ মানিবলৈ বাধ্য কৰাবই লাগিব আৰু অসম চৰকাৰেও নিশ্চয় মানিব, আমাৰ সমস্যাখিনি তেখেতসকলেও গম পায়। কিন্তু কি কাৰণত তেখেতসকলে আজি পৰ্যন্ত আমাৰ সমস্যাটো সমস্যা হৈয়ে ৰাখিছে এয়া আজি পৰ্যন্ত ক'ব পৰা নাই, কাৰণ আমাক যদি টিউটৰ বা টিচাৰ বৰ্তমান যদি কৰিব নোৱাৰে তেনেহ'লে আমাৰ যিখিনি ভৰিটুকি হিচাপে দিয়ে, যিখিনি মাহিলী তেখেতসকলে বেতন হিচাপে দিয়ে, সেই বেতনটোৱে যদি আমাক বাই ডাবল কৰি দিয়ে বা আমাক যদি প্লাছ কৰি দিয়ে, আমাক যদি বৃদ্ধি কৰি দিয়ে, তেনেহ'লে নিশ্চয় আমি সুখী হ'ম। যেতিয়ালৈকে তেখেতসকলে আমাক টিউটৰ বা টিচাৰ কৰিব নোৱাৰে তেতিয়ালৈকে আমাৰ সেই দৰমহাটো কমচে কম আমাক 25-30 হাজাৰ পৰ্যন্তটো তেখেতসকলে দিব পাৰে, তেতিয়াহে এতিয়াৰ সময়ত আমি এটা পৰিয়াল চলাব পাৰোঁ। কাৰণ আমি সকলোৱে গম পাওঁ আমাৰ সেই পৰিটুকি বা সেই দৰমহাৰ পৰা আমি পৰিয়াল চলাবলৈ কিমান অসুবিধা হৈছে এতিয়া, কাৰণ আমাৰ
আর গোটেই দিনটো স্কুলত কটাবলগীয়া হয়, অন্য অন্য কিবা কৰিবলগীয়াও কৰিবলৈ হ'লেও আমাৰ কোনো টাইম নোহোৱা হয়গৈ। সেইটো কাৰণে অসম চৰকাৰে সেই সকলোবিলাক সমস্যা ভাবি অন্তত যদি আমাক টিউটৰৰ পৰা যদি টিচাৰ কৰিবলৈ এতিয়া যদি সক্ষম নহয় এতিয়ালৈকে, তেনেহ'লে আমাক সেই টিউটৰ শিক্ষকসকলক কমচে কম আমাৰ দৰমহাটো বৃদ্ধি কৰি দিয়ক, কমচে কম আমাৰ চলিব পৰা কৰি দিয়ক, সেই অসম চৰকাৰক অনুৰোধ কৰিছোঁ। আৰু আজিৰ খবৰটো ইমানেই আছিলে, কেনেকুৱা পালে নিশ্চয় আপোনালোকে কমেণ্ট কৰি জনাব। নমস্কাৰ, জয় অসম।